সোণাৰী আৰক্ষীৰ বৃহৎ সাফল্য, দুখন বাইক, এখন এলটোসহ তিনি চোৰ আটক। নিশা সোণাৰী নগৰত তালাচী চলাই থকাৰ সময়তে খেদি খেদি নাগালেণ্ডত আটক কৰে তিনি চোৰ। আটকাধীন চোৰ তিনিটাৰ নাম নগাঁৱৰ পিণ্টু যাদৱ, মৰাণৰ ৰোনাল্ডো সোণাৰ, যোৰহাট চেনিজানৰ জুমন বৰা। জানিব পৰা মতে সোমবাৰে নিশা সোণাৰীত আৰক্ষীয়ে তালাচী চলাই থকাৰ সময়তে আৰক্ষীৰ চকুত ধূলি দি ML102743 নম্বৰৰ এল্টো গাড়ী এখন পাৰ হৈ যোৱাত আৰক্ষীয়ে সন্দেহবশতঃ AS04U9525 আৰু AS04P7545 নম্বৰৰ বাইক দুখনক ৰখাবলৈ চেষ্টা কৰে যদিও ৰাস্তাতে বাইক পেলাই পলায়ন কৰে দুই চোৰে। ইয়াৰ পৰিপ্ৰেক্ষিতত আৰক্ষীয়ে দুই বাইক আৰোহীক খেদি খেদি ধৰিবলৈ সক্ষম হয়। ইফালে চোৰ চক্ৰটোৰ মূল নায়ক নগাঁৱৰ পিণ্টু যাদৱ নাগালেণ্ডত প্ৰৱেশ কৰাত আৰক্ষীয়ে তালাচী চলাই আটক কৰিবলৈ সক্ষম হয়। কি নাম? থানাৰ নাইট পেট্ৰলিং পাৰ্টিয়ে ডিউটি কৰি থকাৰ সময়ত দুখন বাইক চেকিঙৰ কাৰণে ৰখায়। তেনেতে গাড়ী দুখন ৰখাই ৰাইডাৰকেইজন পলাবলৈ চেষ্টা কৰে, তেওঁলোকক ধৰা হয় আৰু মানে দেখা গ'ল, তাৰপিছত তদন্তকালত দেখা গ'ল যে বাইক দুখন চুৰি বাইক আৰু বাইক দুখন চুৰ কৰিছে আপোনাৰ শিৱসাগৰৰ পৰা। আৰু তেখেতৰ সোধাৰ পাছত গম পোৱা গ'ল যে তেওঁলোকৰ লগত আৰু এজন মানুহ জড়িত, যিজন গৈ কিনে টিজিটত গৈ লুকাই আছে আৰু তেখেতক আজি টিজিটৰ পৰা ধৰি অনা হৈছে। আৰু যোৱা নিশা ধৰি অনা ল'ৰা দুজনৰ নাম হ'ল ৰোনাল্ড সোণা আৰু জুমন বৰা। আৰু আজি যিজনক ধৰি অনা হৈছে তেখেত হৈছে মেইন বাইক লিফ্টাৰ, মেইন গেঙৰ লিডাৰ হয় তেখেত। তেখেতৰ নাম হৈছে পিণ্টু যাদৱ আৰু এই সংক্ৰান্তত আমাৰ বৰহাট থানাত এটা কেছ ৰেজিষ্টাৰ হৈ আছিলে। সেই কেছটোতে তেওঁলোকক আমি কালিলৈ আমাৰ মহামান্য আদালততে আমি প্ৰেৰণ কৰিম আৰু যাৱতীয় ব্যৱস্থা গ্ৰহণ কৰা হ'ব। হৈছে কি, আমি আগে পিছেও বিভিন্ন সময়ত এনেকুৱা ধৰণৰ বাইক ধৰিছোঁ, উদ্ধাৰো কৰিছোঁ। সোণাৰী থানাতো ধৰা হৈছে, নামতলা থানাতো ধৰা হৈছে আৰু তেওঁলোকে এইটো প্ৰয়াস এটা কৰেই। সেইটো মানে আমি তেওঁলোকৰ প্ৰায় মানে যিটো প্ৰয়াস কৰিছোঁ আমি বিভিন্ন সময়ত বিফল কৰিবলৈ চেষ্টা অব্যাহত ৰাখিছোঁ আৰু সফলো হৈছোঁ। বাইক দুখন ধৰা হৈছে আমাৰ সোণাৰীতে, তেওঁলোকক চেকিঙৰ সময়ত ধৰা হৈছে আৰু বাকী আজি টিজিটৰ পৰা এখন এল্ট' গাড়ীসহ পিণ্টু যাদৱক ধৰি লৈ অহা হৈছে।